नमस्कार आपनालोक सकलोके पुनर्बार स्वागतम जानाइछो मै मजिद बन्धुसकल पलकते चाहक आज सन्धियार सातटा गुरुत्वपूर्ण खबर। प्रथमटो खबर देशबासीर बाबे उद्वेगजनक खबर, ऋणर बोझात पोत गैछे मोदी सरकार। शेहतिया प्रतिबेदनत प्रकाश पाइछे एइ चाञ्चल्यकर तथ्य, ऋणर बोझात पोत गैछे मोदी सरकार। मोदीर आछे दिन किमान सफल, आछे दिन आनिबोले किमान टकार धार ललो मोदी सरकारे। एक तथ्य मते ऋणर परिमाण हल गई 147 लाख कोटी टका। चलित वित्तीय बर्षर सेप्टेम्बर ऋण बृद्धि हल 147.19 लाख कोटी टका। चलित बर्षर जून लैके ऋणर परिमाण आछिल 145.72 लाख कोटी टका। आठ बछरत 100 लाख कोटी टकार धार ललो मोदी सरकारे। 2014 বৰ্ষত হাহনলৈ আহি ধাৰ লৈছিল 53,000 কোটি টকা। পাব্লিক ডেবেটে প্ৰকাশ কৰিছে এই তথ্য। পৰৱৰ্তী খবৰ, সাধাৰণ জনতাক পুনৰ মাধুমাৰ। পুনৰ বাঢ়িল বিদ্যুতৰ মাচুল, প্ৰতি ইউনিটত 30 পইচাকৈ বৃদ্ধি কৰিলে এপিডিচিয়ালে। ৰাইজক পুনৰ মাধুমাৰ এপিডিচিয়ালৰ, পুনৰ বাঢ়িল বিদ্যুতৰ মাচুল, ग्राहक जारी करिसे जानुनी। प्रति यूनिट बृद्धि पाइछे 30 पइसाकै। इंधन शक्ति क्रयर जोरा मारिबोले बृद्धि करा हुइछे विद्युत माचुल। 9 डिसेम्बर एपिडिसियाले ग्राहक दिसिल जानुनी। परवर्ती खबर, पुनर उत्तप्त सन्त्रासजर्जर जम्मू काश्मीर। पुवाय सन्त्रासबादीरे भयंकर संघर्ष निरापत्ता रक्षीर। এই সংঘর্ষত মৃত্যু হয়েছে 3 জন উগ্রপন্থীর। জম্মুর পাঞ্চতীর্থী সিদ্ধাপথত আজি পুয়া প্রায় 7:30 নিরাপত্তা বাহিনীর সঙ্গে হওয়া সংঘর্ষত 3 জন সন্ত্রাসবাদী নিহত হওয়ার খবর পাওয়া গেছে। এই সংঘর্ষের পিছতে নিরাপত্তারক্ষীর অতিরিক্ত এটা দলক ততাতৈয়াকৈ ঘটনাস্থলীলৈ প্রেরণ করা হয়। জানিব পৰা মতে উগ্রপন্থীর উপস্থিতির কথা জানিব পারি নিরাপত্তারক্ষী বাহিনীয়ে অঞ্চলটোত অভিযান আরম্ভ করেছিল। অভিযান চলি থাকার সময়তে উগ্রপন্থীর দলটিয়ে নিরাপত্তারক্ষীর বাহিনীক লক্ষ্য করে গ্রেনেড নিক্ষেপ করে, আর ইয়ার লগেলগে নিরাপত্তারক্ষী আর উগ্রপন্থী বাহিনীর লগত গুলিয়াগুলি আরম্ভ হয়। অবশ্য এই সংঘর্ষত প্রকৃততে কিমানজন সন্ত্রাসবাদীর মৃত্যু হয়েছে সেই কথা আরক্ষীয় প্রকাশ করা নাই। উল্লেখযোগ্য যে মঙ্গলবার জম্মুর সমীপর উদামপুরত আরক্ষীয় 15 কিলোগ্রামের একটা আইডি উদ্ধার করে অঞ্চলবাসীক নিশ্চিত বিপদের পৰা রক্ষা করেছিল। উদ্ধার করা আইডিটু পিছত নিষ্ক্রিয় করা হয় বলেও শীর্ষ আরক্ষী বিষয়াই জানিব দিছে। বন্ধুসকল, তারপর 4 নম্বর খবরটো জনার আগতে আপনার এটা সরু রিকুয়েস্ট, যদি তালুকে এই ভিডিওত লাইক করা নাই তেন্তে প্লিজ এটা লাইক করে দিয়ক। আর এনেক ধরনের নতুন নতুন ভিডিও পাবলৈ চ্যানেলটো সাবস্ক্রাইব করে কাকত থাকা বেল আইকনটো প্রেস করে রাখক। পরবর্তী খবর, সাবধান, পুনর ভয়ঙ্কর রূপত আহি আছে মহামারী করোনা ভাইরাস। চীনের হাসপাতালত এতিয়া কেবল হারি হারি মৃতদেহর দম। ভয়াবহ রূপত আহি আছে করোনা। চীনের হাসপাতালত এতিয়া কেবল হারি হারি মৃতদেহর দম। মৃতদেহ স্থানান্তরের বাবে নিযুক্তি দিয়া হয়েছে শতাধিক লোকক। ইসমখানত অভাবনীয় হারত মৃতদেহর দম দেখিবলৈ পোৱা গৈছে। সীমিত স্থানের ফলত ইসমখানের পার্কিংতো রখা হয়েছে মৃতদেহসমূহ। টুইট যোগে ভিডিও শেয়ার মানব অধিকার কর্মীর। ভিডিও চীনের সাংঘাই শহরের হাসপাতালের ভয়ঙ্কর দৃশ্য দেখিলে পাওয়া গেছে। পরবর্তী খবর, প্রচণ্ড হিতে কপাই গেছে অসমক, শীত প্রবাহক লৈ বতর বিজ্ঞান কেন্দ্রের সতর্কবাণী। শীত প্রবাহক লৈ বতর বিজ্ঞান কেন্দ্রের সতর্কবাণী, অনাগত দুদিনত হিতে কপাব রাজ্যবাসী। নিম্নগামী হয়ে পড়ব পারাস্তম্ভ। রাজ্যত অনাগত দুদিনের প্রচণ্ড শীত প্রবাহ অব্যাহত থাকিব। 28 আর 29 ডিসেম্বর নকমে শীতর প্রকোপ। কোনো কোনো স্থানত ধুমুহা বরষুণ শিলাবৃষ্টি হওয়ার সম্ভাবনা আছে। শীত প্রবাহক লৈ বতর বিজ্ঞান কেন্দ্র জারি করেছে এই সতর্কবাণী। পরবর্তী খবর, বিনামূল্যা চাউল অরুণোদয় আঁচনি দি মানুহক দুর্বল করে বিজেপিক ভোট দিবলে বাধ্য করাইছে সরকারে।
এই অভিযোগ টিএমসি অসমৰ সভাপতি ৰিপুণ বৰাৰ। হাটিঙিমাৰীত আজি অনুষ্ঠিত হয় তৃণমূল কংগ্ৰেছৰ জিলা ভিত্তিক কৰ্মী সভা। এই কৰ্মী সভাত অংশগ্ৰহণ কৰে দলটোৰ ৰাজ্যিক সভাপতি ৰিপুণ বৰাই। সভাত তেওঁ মাদ্ৰাছা সংখ্যালঘু পৰিয়ালক উচ্ছেদ মূল্য বৃদ্ধিক লৈ চৰকাৰক কঠোৰ সমালোচনা কৰে। সভাত তেওঁ কয় যে বিনামূলীয়া চাউল অৰুণোদয় আঁচনি দি মানুহক দুৰ্বল কৰি বিজেপিক ভোট দিয়াত বাধ্য কৰাইছে চৰকাৰে। জেহাদিন নামত মাদ্ৰাছা উচ্ছেদ কৰাৰ লগতে অসমত সন্দেহযুক্ত বাংলাদেশীৰ নাম লৈ সংখ্যালঘু লোকক উচ্ছেদ কৰি ৰাজ্যত আতংকৰ সৃষ্টি কৰিছে হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে। এই ভয়ংকৰ অভিযোগ উত্থাপন কৰে ৰিপুণ বৰাই। অসমত নিবনুৱা কৰ্মসংস্থাপন দিবলৈ অক্ষম হৈছে চৰকাৰ। বিজেপি উন্নয়নত ব্যৰ্থ হোৱাৰ বাবে নাটকীয়ভাৱে উচ্ছেদ চলাই জনতা আৰু সাংবাদিকক ব্যস্ত কৰি ৰাখিছে চৰকাৰে। মানুহ আৰু সাংবাদিক ব্যস্ত থাকিলে ৰাইজে উন্নয়নৰ কথা পাহৰিব। এইদৰে আজি ৰিপুণ বৰা হিমন্ত বিশ্ব শৰ্মা চৰকাৰক কঠোৰ সমালোচনা কৰে। পৰৱৰ্তী খবৰ, স্মাৰ্টফোন ব্যৱহাৰকাৰীৰ বাবে গুৰুত্বপূৰ্ণ খবৰ। সকলো মোবাইল ফোনৰ বাবে বাধ্যতামূলক হ'ব চি টাইপ চাৰ্জাৰ। স্মাৰ্টফোন ব্যৱহাৰকাৰীৰ বাবে গুৰুত্বপূৰ্ণ খবৰ। সকলো মোবাইল ফোনৰ বাবে বাধ্যতামূলক হ'ব USB চি টাইপ চাৰ্জাৰ। প্ৰতিটো ডিভাইচত কেৱল USB চি টাইপ চাৰ্জাৰ দিব লাগিব কোম্পানীয়ে। 2025 চনৰ মাৰ্চ মাহৰ ভিতৰত চি টাইপ চাৰ্জাৰৰ ব্যৱহাৰ বাধ্যতামূলক। এডাল চাৰ্জাৰেৰেই চাৰ্জ দিব পাৰিব সকলো ধৰণৰ স্মাৰ্টফোন আৰু টেবলেট। ই আৱৰ্জনা হ্ৰাস কৰিবলৈ কেন্দ্ৰীয় চৰকাৰে গ্ৰহণ কৰিছে এই সিদ্ধান্ত। লেপটপসমূহৰ ক্ষেত্ৰত 2026 চনৰ ভিতৰত প্ৰযোজ্য হ'ব এই সিদ্ধান্ত। পৰৱৰ্তী খবৰ, এইসকল লোকে গ্ৰহণ কৰিব নোৱাৰিব কোভিডৰ নাকত দিয়া ভেকচিন। কোনসকল লোকে ব্যৱহাৰ কৰিব নোৱাৰিব চাওঁ আহক। কোভিড ষ্টাক ফৰ্চৰ বিশেষ আহ্বান, এইসকল লোকে গ্ৰহণ কৰিব নোৱাৰিব নাকৰ ভেকচিন। ৰাষ্ট্ৰীয় সংবাদ মাধ্যমৰ আগত এক বিশেষ সাক্ষাৎকাৰত প্ৰকাশ কৰে এই কথা। সদ্য মুকলি হোৱা নাকৰ ভেকচিন সকলো লোকে গ্ৰহণ কৰিব নোৱাৰিব। সদৰি কৰা কথা অনুসৰি যিসকল লোকে ইতিমধ্যে তৃতীয় পালি ভেকচিন তথা কোভিড বিৰোধী বুষ্টাৰ ড'জ গ্ৰহণ কৰিছে সেইসকল লোকে এই নামৰ ভেকচিন তথা বুষ্টাৰ ড'জ ল'ব নালাগে। এই সদ্য মুকলি হোৱা নাকৰ ভেকচিনবিধ কেৱল সেইসকল লোকৰ বাবেহে যিসকল লোকে পূৰ্বে বুষ্টাৰ ড'জ লোৱা নাই তথা কেৱলমাত্ৰ দুবিধহে ভেকচিন লৈছে। নাকৰ এই ভেকচিন INCOV-ACC যোৱা সপ্তাহত মুকলি কৰা হৈছিল। কোভিড ৱৰ্কিং গ্ৰুপৰ অধ্যক্ষ ডক্টৰ NK অৰোৰা কোভিডৰ টীকাকৰণৰ ওপৰত ইয়াকো কয় যে এই নাকৰ ভেকচিনবিধ 18 বছৰ বয়সৰ ওপৰৰ সকলো লোকে গ্ৰহণ কৰিব পাৰে আৰু ইয়াক ব্যৱহাৰ কৰাও একেবাৰে সহজ।